রাহে ধরি আসে মুক রাখা রাম রাম ক্ষীর নানা রঙে ফুলি আছে প্রতিজোপা বৃক্ষ রাম রাম নানা রঙে খুবই আছে উদ্যানর বক্ষ কৃষ্ণ কৃষ্ণ হে রাম সোণালী পদুম ফুলে সুবাস বিলাই রাজ সংহ চৰি থাকে কৃষ্ণ
গজেন্দ্রে ভাবিলে মোর মৃত্যু আসন রাখন টানাই আজি কেৱল হৰিবিন হৈছে হে ৰাম হে পাহি সোণালী পদুম সুৰেৰে মেৰাই Oh.
নাহং তিষ্ঠামি বৈকুণ্ঠে যোগিনাং হৃদয় নস মদ্ভক্তা যত্র গায়ন্তী তত্র তিষ্ঠামি নারদঃ। হে নারদ, মই বৈকুণ্ঠতো নাথাকো, যোগীর হৃদয়তো নাথাকো, য'ত একান্ত ভকতসকলে মোৰ গুণনাম কীৰ্তন কৰে তাতেই মই স্থিতি হওঁ। আপোনালোকৰ সাজ পোছাকো অত্যন্ত সুন্দৰ হৈছে, বিশেষকৈ নামত বগা সাজটোৱেই প্ৰয়োজন প্ৰয়োগ হয়, বহুতেই মুগা বা টচৰ এনেকৈ সেইবিলাক পিন্ধিছে, আপোনালোকৰ অতি সুন্দৰ। নেগেৰা বোলনি খুব ধুনীয়া সুন্দৰ হৈছে, খোলৰ তাল সকলোৰে সুন্দৰ হৈছে। আপোনালোকৰ ভগৱানক প্ৰাৰ্থনা জনাইছোঁ, আৰু ভাল হওক, ভগৱানে আৰু ভাল কৰক, ধন্যবাদ। আজি ছবছৰত চাগে মোৰ মুখৰ মাত হেৰাইছে, আজি এইমাত্ৰ কাণুম সিঁয়ৰি গৈছে। সেই প্ৰায় 40 বছৰমান আগত কলপাতৰ ৰভাখনৰ তলত যেন মই বহি আছোঁ, আপোনালোকৰ ঈশ্বৰৰ এই গুণানুকীৰ্তন শুনি মই বিভোৰ হৈ গৈছোঁ, মই ক'ব নোৱাৰা, মোৰ ইমানেই ভাল লাগিছে, মোৰ যেন চকু পানী, ভগৱত প্ৰেমত মোৰ চকু পানী যেন বৈ আহিব। তাকেই কয়, নামৰ মহিমা শুনি তপস্যা এৰিলে মুনি, যোগীগণে এৰিলে ধ্যান, গকুলৰ গোপীয়ে এৰি পতিপুত্ৰক কৃষ্ণতে অৰ্পিলে মন। যোগীৰ ধ্যান এনেকুৱা নাম শুনিলে, দেখিলে, শ্ৰৱণ কৰিলে ধ্যান ভংগ হ'বই, সঁচা কথা। অতি সুন্দৰ, একদম পৰম্পৰাগত সকলোখিনি নিয়ম কানুন, ইমান সুন্দৰ দুটৰ ভাঙনি ভাগ যে মোৰ, কি ক'ম মই। গজেন্দ্ৰে ভাবিলে মোৰ মৃত্যু আসন, ৰাখন তা নাই আজি কেৱল হৰিবিন, হে ৰাম এপাহি সোণালী পদুম সুৰেৰে মেৰাই, কায় বাক্য মনে হৰিৰ চৰণ। আপোনালোকৰ চৰণত মই সেৱা ধৰিছোঁ, আই বাপ মই সমস্তে, আৰু এইটো যিটো শুদ্ধ আৰু সঁচা ৰূপ গুৰুজনাই দি থৈ যোৱা আমাক, সেইকাৰণে কয় বৈকুণ্ঠত আছিলে ভাগৱত, শংকৰে দিলেহি মাধৱক, সেই ভাগৱতৰ ৰসেৰে ভকতক মোহিলে নামেৰে। আজিহে আমি ভকতক মোহিব পৰাকৈ আপোনালোকে যিখিনি চিন্তা চৰ্চাৰে ইমান সুন্দৰভাৱে পৰিৱেশন কৰিছে, দেখুৱাওক, দেখুৱাওক জগতক, এয়াই প্ৰকৃত দিহানাম গুৰুজনাই আমাক দি থৈ যোৱা। আৰু মই বিশেষ একো নকওঁ, হে যদুপতি মই মোৰ সমতি, নাজানো সেৱা তোমাৰ, কেৱলে তোমাৰ চৰণ পংকজে শৰণে কৰিলোঁ সাৰ, কৃষ্ণ কৃষ্ণ কৃষ্ণ। শংখ চক্ৰ গদা ধৰি
থাকা প্রভু শঙ্খ চক্র রাখা প্রভু বন্ধু বর্গ সদ্ম করি থৌ গকু লত বান্ধব কৃষ্ণ কারাগারে গুহাই জন্ম ঘুরয়মা নিহা কৃষ্ণ হিলা বৃষ্টি মেঘ
মতে জানিলা আনন্দে নধরে হিয়া অন্ধকার রাত্রি পিতা বহুদেবে গকুলে ভাল হৈছে আইসকল, বিলম্বনত ভক্তিভাৱটো প্ৰকাশ কৰিব, জন্ম কৰিব আৰু অলপ বিলম্বিত কৰিব। গোটেইকেইগৰাকীয়ে ইমান সুন্দৰকৈ ফুট লৈ সঁচা বৰ সুন্দৰ লাগিছে। গ্ৰুপটো শৃংখলাবদ্ধ হিচাপে খুব সুন্দৰ, আপোনাৰ মাতটো খুব সুৰীয়া, লগত জুৰীয়া, জোৰ আছে, উদ্যম আছে, আপোনাৰ পালিসকলো বৰ সুন্দৰ। উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ।
কৃষ্ণ ও কৃষ্ণ কুলাতে লৈ ও কাই
কাইলৈ ৰাতিপুৱাই এই বাছাটোক মাৰিব ঐ এছটা শিলতে থয়ে ৰাম বান্ধৱ কৃষ্ণ কংস কাৰাগাৰে কান্দে দৈব কি বসুদেৱ কহিলো গোপনে মুহু কপলুৱাই থোৱা নন্দৰ ভৱনে বসুদেৱে শিশু কৃষ্ণক কোলে তুলি ভাল হৈছে আইসকল, মাত্ৰ বিলম্বনৰ আপোনাৰ দিহা ফাঁকি অকণমান সুৰটো অকণমান চাবচোন, যাতে দিহা নামতে থাকে তেনেকৈ আগলৈ অকণমান যত্ন কৰিব, অনুশীলন কৰিব। ভাল হৈছে, নামষাৰ ভাল হৈছে। প্ৰথম দিহা ফাঁকি অকণমান সুৰটো অকণমান চাব, আগলৈ অকণমান গুৰুত্ব দিব। বাকী দুটত ভালেই হৈছে, আপোনাৰ নেগাৰো বৰ সুন্দৰ, আৰু ভাল হ'ব, ভগৱানে আৰু ভাল কৰক। ধন্যবাদ। মোৰ বিশেষকৈ ভাল লাগিছে সমবয়সীয়া
সমান একদম আপনাদের দলটো বড় সুন্দর, সাজপারও বড় সুন্দর, যে ভাঙনিটো কোয়া আগতে আপনি একু নকলে ভাঙনিটো আরম্ভ করলে নয় বান্ধব কৃষ্ণটো শেষত আরম্ভণি করতে কৃষ্ণক আমার ইষ্টদেব নয় স্মরণ করে লব লাগে, কৃষ্ণ বলে কে ভাঙনিটো করব শেষ হলে বান্ধব কৃষ্ণ, বাকি দ্রুত ভাগ সুন্দর হয়েছে। খালি দ্রুতত আপনি ধরুতে নামাচার্য আই দ্রুতত ধরুতে আপনি দ্রুততেই ধরব দে, মধ্যমত ধরলে আপনার দোহার সকলে দ্রুতত লই গল, কিন্তু আপনি ধরুতেও দ্রুততে ধরব, বড় সুন্দর আরও ভাল হব। এইকটা কথার প্রতি অকমান লক্ষ্য রাখব, আপনার উজ্জ্বল ভবিষ্যৎ কামনা করছো, ধন্যবাদ।